আপোনালোকক মোৰ এই ভিডিঅ'ত স্বাগতম জনাইছোঁ আৰু ইয়াত আপোনালোকক জনাব বিচাৰিম যিসকলে চমত পৰ্টেলত এডমিশ্যন লৈছিল অৰ্থাৎ যিসকলে নতুনকৈ এডমিশ্যন লৈছিল সেইসকলৰ বাবে ভিডিঅ'টো যিহেতু প্ৰয়োজনীয় হ'ব গতিকে আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিহেতু ইয়াত আপোনালোকক মই আপোনালোকৰ যি এ বি চি আই ডিৰ লিংক আপোনালোকে কেনেকৈ কৰিব পাৰিব তাৰ বিষয়ে যিহেতু জনাম আৰু ইয়াত আপোনালোকক চমত পৰ্টেলত আপোনালোকে যিহেতু লিংক কৰিব লাগিব কেনেকৈ আপোনালোকে গোটেই প্ৰচেছখিনি কৰিব সেইখিনি আপোনালোকে জানিব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেলাইকেন সেইটো প্ৰেছ কৰি ৰাখিব চ' ইয়াত আপোনালোকক জনাব বিচাৰিছোঁ যিসকল বি এ বি এছ চি বি কমৰ ফাৰ্ষ্ট চেমিষ্টাৰত নতুনকৈ এডমিশ্যন লৈছে তেওঁলোকে সকলোৱে সেয়া লাগিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে হওক বা গুৱাহাটী বিশ্ববিদ্যালয়ে হওক বা বিভিন্ন যিবিলাক বিশ্ববিদ্যালয় আছে আটাইবিলাক বিশ্ববিদ্যালয় যিখিনি অসমৰ সাধাৰণতে সকলোৱে যি এ বি চি আই ডি সেই এ বি চি আই ডি লিংক কৰিব লাগে আৰু এ বি চি আই ডি লিংক আপোনালোকে কৰিবৰ বাবে কেনেকৈ আপোনালোকে গোটেই প্ৰচেছখিনি সম্পূৰ্ণ কৰিব সেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চ' আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক আৰু ইয়াত আপোনালোকক প্ৰথমতে আপোনালোকৰ যিটো এ বি চি আই ডি সেই এ বি চি আই ডি বনাব কাৰণে কেনেকৈ আপোনালোকে বনাব এ বি চি আই ডি সেইটোৰ বিষয়ে ইতিমধ্যে মই ভিডিঅ' এটা পৃথককৈ বনাই থৈছোঁ আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে সেইটো চাই ল'ব কিন্তু লিংক কেনেকৈ কৰিব তাক আপোনালোকে হয়তো যদি নাজানে তেতিয়াহ'লে সেই লিংক আপোনালোকে কৰাৰ যিটো প্ৰচেছ সেই প্ৰচেছখিনি চাই লওক প্ৰথমতে আহিব আপোনালোকে চমত পৰ্টেলত য'ত আপোনালোকে এডমিশ্যন লৈছিলে সেই পৰ্টেলটোত আহিব আৰু প'ৰ্টেলটোত অহাৰ লগে লগে আপোনালোকে থ্ৰী ডটত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ গুচি যাব আৰু ইয়াত আপোনালোকে দেখিব আপোনালোকৰ চাইন ইন যিটো বাটন সেই চাইন চাইন ইন বাটনটো আপোনালোকে দেখুৱাব মই দেখাইছোঁ আপোনালোকক ইয়াত চাইন ইন বাটন লগ ইন লগ ইনত ক্লিক কৰিব লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াৰ চত আহি যাব এই পেজটো য'ত আপোনালোকে লগ ইন কৰি ল'ব আপোনালোকৰ মোবাইল নম্বৰটো দিব আৰু পাছৱৰ্ড দি কিনে যদি পাছৱৰ্ডো পাহৰিছে তেতিয়াহ'লে আপোনালোকে ফ্ৰগত পাছৱৰ্ডো কৰি কিনে আপোনালোকে এইটো কাম কৰিব পাৰে গতিকে আপোনালোকে মোৰ যিহেতু পাছৱৰ্ড মনতে আছে গতিকে মই তেনেকৈ দি লওঁ তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ বাকী প্ৰচেছখিনি মই এইখিনি দি ল'লোঁ দিয়াৰ পিছত তলত যিটো কেপচা আছে দেখিছে আপোনালোকে সেই কেপচাটো আপোনালোকে ফিল আপ কৰিব কেপচাটো যেনেকুৱা আছিল তেনেকুৱা ধৰণেৰে ফিল আপ কৰাটো খুব দৰকাৰী গতিকে সেইখিনি আপোনালোকে তেনেকৈ ফিল আপ কৰি ল'ব তাৰপিছত লগ ইন এই পেজটো আহিব ইয়াত আপোনালোকে যদি চায় তেতিয়াহ'লে আপোনালোকে বাওঁ ছাইডে কুইক লিংকছত দুটা পাৰ্ট দেখিছে এটা হৈছে লিংক এ বি চি প্ৰফাইল আৰু চেক চি ইউ টি এলিজিবিলিটি এতিয়া আপোনালোকে লিংক এ বি চি প্ৰফাইল বুলি যিটো পাৰ্ট আছে সেইটোত আপোনালোকে যদি ক্লিক কৰে ইয়াত মোক আপোনালোকে অলপ বেলেগকৈ দেখাব দেখিছে প্লিজ কমপ্লিট ইয়ৰ পাৰ্চনেল প্ৰফাইল ছেকশ্যন টু লিংক এপ আপোনালোকে ইয়াত মই যিহেতু ইয়াত প্ৰফাইল চেকশ্যনটো কমপ্লিট কৰা নাই অৰ্থাৎ আপোনালোকে মোৰ নিজৰ প্ৰফাইল ছেকশ্যনটো যিহেতু এই চমট প'ৰ্টেলটোত মই কমপ্লিট কৰা নাছিলোঁ গতিকে মোৰ ওচৰত মেছেজটো এনেকৈ আহিছে কিন্তু আপোনালোকে যিহেতু আপোনালোকৰ সম্পূৰ্ণ কমপ্লিট হৈ থকা হ'ব গতিকে আপোনালোকে লিংক এ বি চি প্ৰফাইল কৰাৰ লগে লগে আপোনালোকৰ ওচৰত বেলেগ এটা পেজ অ'পেন হৈ যাব য'ত আপোনালোকৰ যিটো আইডি আপোনালোকৰ যিটো ফোন নম্বৰ আৰু আধাৰ কাৰ্ড বা এই যিকেইটা কাৰ্ডৰ পৰা আপোনালোকে সেই গোটেই পিছৰ পৰ্যায়খিনি কৰিব পাৰিব যিহেতু সেই সেই পৰ্যায়টো হৈছে ডিজি লকাৰৰ পৰ্যায়ত ডিজি লকাৰত আপোনালোকে যেতিয়া আপোনালোকে ইয়াত লিংক প্ৰফাইল কৰিব অট'মেটিকেলি আপোনালোকে গুচি যাব ডিজি লকাৰৰ এটা পেজত আৰু ডিজি লকাৰত আপোনালোকে যিহেতু আপোনালোকে যদি এ বি চি আই ডি বনাই থৈছে তেতিয়াহ'লে তাত আপোনালোকে যিটো নাম্বাৰে বনাই থৈছে সেই নাম্বাৰটো দি দিব বা যিটো যিহেতু আধাৰ কাৰ্ড এটাই থাকে আধাৰ কাৰ্ডৰ নাম্বাৰ দিও আপোনালোকে অ'পেন কৰিব পাৰে আৰু তাত আপোনালোকে দিয়াৰ লগে লগে গোটেই ডিটেইলছখিনি আপোনালোকে তাত আহি যাব আপোনালোকৰ মোবাইললৈ এটা মেছেজ আহিব অ' টি পিটো ভৰাব আৰু অ' টি পিটো ভৰাৰ লগে লগে আপোনালোকক পিন এটা দিব দিব সেই পিনটো দিয়াৰ লগে লগে আপোনালোকৰ যিটো এ বি চি আই ডি লিংক হৈ যাব এতিয়া যিসকলে এইখিনি কাম কৰা নাই অৰ্থাৎ এ বি চি আই ডি এতিয়ালৈকে বনাই নাই বনোৱাই নাই তেওঁলোকে নতুনকৈ বনাই ল'ব ধুনীয়াকৈ এ বি চি আই ডি আপোনালোকে যিটো ৱেবছাইট আছে তাতে যাবগৈ আপোনালোকক দেখাই দিছোঁ মই এ বি চি আই ডিৰ যিটো ৱেবচাইট যিটো হয় আপোনালোকক ক'ত যাব বা কেনেকৈ আপোনালোকে কৰিব চ' ইয়াত আপোনালোকে যিটো গুগল ক্ৰমৰ যিকোনো এটা ব্ৰাউজাৰত আহি যাব আৰু অহাৰ লগে লগে আপোনালোকে তাতে এ বি চি আই ডি বুলি এ বি চি বুলি মাৰি মাৰিলে আচলতে আপোনালোকে পাই যাব ক্লিক কৰি দিলে ইয়াত দেখিছে একাডেমিক বেংক অৱ ক্ৰেডিটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব এই পেজটো ইয়াত আপোনালোকে ওপৰতে দেখিছে লগ ইন বুলি আছে লগ ইনত ক্লিক কৰিব ষ্টুডেণ্টত যাব ষ্টুডেণ্টত যোৱাৰ লগে লগে আপোনালোকৰ এইটো বেলেগ এটা পেজ অ'পেন হয় এইখন এই পেজটো হোৱাৰ লগে লগে আপোনালোকে কি কৰিব ছাইন আপ কৰিব প্ৰথমতে ছাইন আপ কৰাৰ পিছত ছাইন ইন কৰিব ছাইন ইন কৰাৰ লগে লগে আপোনালোকৰ গোটেই পেজটোৱে অ'পেন হৈ যাব বা আপোনালোকৰ যিটো এ বি চি আই ডি সেইটো ক্ৰিয়েটেই হৈ যাব আৰু এই নাম্বাৰটোত যিটো নাম্বাৰে আপোনালোকে চাইন ইন কৰিলে বা যিটো নাম্বাৰ দি বা যিটো আধাৰ কাৰ্ড দি আপোনালোকে চাইন ইন কৰিছে সেই চাইন ইন কৰা নাম্বাৰটো বা আধাৰ কাৰ্ডটো তাত যিটো নাম্বাৰ আপোনালোকে য'ত লিংক কৰিছিলে সেই নাম্বাৰটো দি কৰিব তেতিয়া আপোনালোকৰ অট'মেটিকেলি সকলো কাম ইজিলি হৈ যাব আৰু আপোনালোকৰ যিখিনি যিটো এ বি চি আই ডি সেইটো লিংক হৈ যাব চ' আপোনালোকক এইখিনি কথা জনাবৰ বাবেই এই ভিডিঅ'টো বনালোঁ যিহেতু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পৰীক্ষা আহিছে গতিকে তাৰ আগতে আপোনালোকে এই কামটো কৰি লওক যিহেতু আপোনালোকৰ যি ৰিজাল্ট বা গোটেই কামবিলাক এ বি চি আই ডি থ্ৰু আই ডিয়ে হয় গতিকে আপোনালোকৰ হেল্প হ'ব যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলো হেল্পফুল হয় আজিলৈ ইমানেই